খুৱাম বাৰু ভালকৈ সময়। অপছ, বিকি আহি গৈছে, একো নাই, ইগনোৰ। वेलकम और वेलकम बैक टू माय यूट्यूब चैनल। मोर यूट्यूब चैनल ले आपन लोगक स्वागतम जनाइसु आरो जे हकले मोर वीडियो हदाय साय ते लोगक पुनर एबार स्वागतम जनाइसु। हां, बहुत भागर लागिसे। मय पेहिहट घरले गइसिलु बखिष्ट अलपागते आही पाइसु। भाबिलु वीडियो टु बनाउ। एतिया सा आरो मेगी खाम, मेगी बनाय आसे। आजि म गइसिलु बखिष्ट मन्दिरले। मय हेबो कथा शेयर करिम, किन्तु आगते मेगी आरो सातो खाइलो। मेगी तो खाई उठिल मैं गरहर निचिन के चाह खा बस्कुट तय तय। एक्सुअलि मैं जोकाल गलो पेहीहत घर ले पेहीहत घर बशिष्ठ है तो बशिष्ठ मंदिर गई आम आज मैं सौते खूब आँ पेहीहत घर ले मैं सामार भेकेशन दिले एमह दुमह थकाले गुस तो मानने कि तार पास के ना इन ऐतिहासिक पौराणिक मंदिर इन भल चलिया तथा के ना आज भाविल सान्डे आज गोटेबूर फ्रीओ आज भाविल आज गई आँटो कारण मैं आज बशिष्ठ मंदिर गई मैं गोटेबूर क्लिप्स आनीसूँ कि धुनिया परवेश कि धुनिया मंदिर चाहिए सीट कारण मैं गोटेबूर क्लिप्स आनीसूँ और अपना शेयर करम गति के सह तो खा लो। ओके, सह तो खा हल इतना सो इतना मैं भिडिओ तो देखाओं कि आनी आज दिन किलो कि क्लिप्सबूर आनिल आपको देखा गोटेखे शेयर करूँ। कम ऑन, आम सगे दस एगार मान बजा ऊलालू और लगत ऊल् से मोर हमसेफर बिकी और जिमन मोर पेही छाली और पेहीहत घरपा बशिष्ठ मंदिर में 10 मिनिट्स रास्ता और आम इन महाराणी आम इन धनी जो तक टुकटुक उठी गई खोज काढ़िले 10 मिनिट मान लगिले है मात्र। इ रिक्सात मात्र 2 मिनिट मान बहिए आम पालोहे और मंदिर बाहर एया जी परवेश यहफाले माते कहफाले माते मोर मानने मैं बहुत दुमोजा पड़ जा मोर क्या बेहो लगे कौनफाले लम कौनफाले नलम सीटे आम दू तीन मैं ग्रुप थको तीन भगे लो मैं दुकान कौन तय यारपा कनिबि मैं यारपा कनिम एने इन बेसि दाम मानी थालीबूर मात्र दुटाम फुल धूप और अक चि मिला मैं फुल एन थाली 270 रुपीज इन अक चाक 10 टका तैनक कमा मिली आम 160 मान ललो एन थाली और पदुम फुलो लैस चाव बोल के मंदिर में जाओ। नमो नमो मंदिर सोमार आगते आम इते भरी थलो इते बहुते गाँव धुए बहुत बाहर मानु आए एक्सुअलि मंदिर चाहे और बशिष्ठ बशिष्ठ गंगा बुलियो कय मैं आगर बाहर भिडिओबूर देखी इते स्नान करे मेघालय पर नामी आहिसे ए नदी तो और ये जी पहाड़ जो मंदिर तो अवस्थित सीख पहाड़ नाम सन्ध्याचल पहाड़ आम इतना सोमा गई पूजा दीपे आमी पूजा दी थाकुते बांदरे आही आमार थालीर परा आमार पदुम फुलटो लै गल आरो मय हांतना ललु जे बजरंग बेली उसरले गोल आमार माने प्रार्थना डायरेक्ट बुली बहुत बांदरियाते आरो एतु शिव मंदिर इयाते हुमाउते शिवसागरर जयदल शिवदल इत्यादि हुमुवार निचिना एटा अनुभव है कारण एके निचिना लागे परिवेशटो
এয়াও বশিষ্ঠ মন্দিৰো 1764 চনৰে হয়, আহোম ৰজাই বন্ধুৱা, বহুত পুৰণি, সেইটো কাৰণে একে নিচিনা অনুভৱ চাগে হয়। আৰু এয়া শিৱগোসাঁই মোৰ অন্যতম এক সাহস, জীৱনৰ ভাঙি পৰা মুহূৰ্তবিলাকত এৱেই চম্ভালিছে, আগলৈও এৱেই চম্ভালিব। আৰু এতিয়া মই গৈছোঁ তললৈ, তলত আছে গণেশ মন্দিৰ। চাওকচোন পৰিৱেশটো ইমান প্ৰাকৃতিক, ইমান ধুনীয়া, একদম সেউজীয়া, নদী, গছ সকলো আছে। আৰু এয়া হৈছে গণেশ মন্দিৰ। বহুত বেছি চাবলগীয়া, শ শ বছৰ পুৰণি মন্দিৰ এইটো। আমি ওচৰত থাকিও ইমান অহা নাযায়, যিমান বাহিৰৰ মানুহ আহি চাই যায়। বহুত বেছি হিষ্ট্ৰী আছে ইয়াত। আৰু বশিষ্ঠ আশ্ৰম এখনো আছে ওপৰত, য'ত এতিয়া আৰু এইটো অৱয়ব হয় বশিষ্ঠ মুনিৰ। এৱেই বনোৱা আছিলে বশিষ্ঠ আশ্ৰম, য'ত এতিয়া গোটেই ৰাস্তা বেয়া হৈ গৈছে যাবলৈ ওপৰলৈ, বাঘ হাতী এইবোৰ ওলায়। আৰু এইটো চাওক ইমান ডাঙৰ, বহুত ডাঙৰ। এইটো আমাৰ গণেশ বাবাৰ মানে বাহন। শিৱ আৰু গণেশ মন্দিৰ দৰ্শনৰ পিছত এতিয়া আমি মনসামাৰ মন্দিৰ দৰ্শন কৰিবলৈ গৈছোঁ। সিটো পাৰে আছে মনসামাৰ মন্দিৰটো, আৰু ইয়াতে এখন ব্ৰিজ দি দিছে, ব্ৰিজখনেৰে আমি পাৰ হৈ যাব লাগিব। শিৱগোসাঁই আৰু মনসামাৰ মন্দিৰ দৰ্শন কৰা এটা মানে এটা মনত আছিলে কিবা কিছু কাৰণত, আজি একো নভবাকৈ মিলি গ'ল, মানে সঁচাকৈ খুব ভাল লাগিলে। মনসামাৰ পূজা হোৱাৰ পিছত আমি তললৈ পুনৰ নামি গ'লোঁ, আৰু এতিয়া হ'ব ফটোশ্বুট। পূজা কৰি উঠিলোঁ আৰু এতিয়া ফটো উঠাহে কথা। ফটো নুঠিলেতো একদম আধৰুৱা, মানে ইমান ধুনীয়া ৱাটাৰফল হৈ আছে, আমি আৰু ফটো নুঠিমনে? হ'বই নোৱাৰে। সঁচাকৈ কিন্তু মানিবলগীয়া, মানে নেচাৰেল ভিউ, আৰু কিবা কিবি শ্বুটিঙো হৈ আছে, খুব ধুনীয়া ভিউ কাৰণে চাগে। আৰু আমি আছোঁ আৰু এনেকৈ ফটো উঠিবলৈ চান্স বিচাৰি, মানুহবিলাকে গাঁও ধুই আছে। আৰু আমাৰ ৰেখাতসকলক চাওক, পৰালৈকে চেলফি লৈছে বাৰু, আৰু মই মোবাইলটো লওঁতে পষ্ট দিছে, ভাবিছে ফটো উঠাই আছোঁ। আইঅ দেহি, ঠগিলোঁ তহঁতক। আৰু আমি চাগে জেগাটোৱে চেঞ্জ কৰিব লাগিব, শ্বুটিঙো হৈ আছে এইফালে। ইয়াতে চাগে খুব ল'ৰা ছোৱালী ডেটিঙত আহে দেই, কাৰণ লিখি থৈছে নটিছ বৰ্ডত যে ডেকা গাভৰুসকলে যাতে নিজৰ আত্মসন্মান বজাই ৰাখে বুলি। চ' ময়ো আগতীয়াকৈ কৈ দিলোঁ দেই, সাৱধান। ফাইনেলি আমি জেগাটো অকণমান চেঞ্জ কৰিলোঁ, তাতে বহুত বেছি ক্ৰাউড আছিলে। আৰু এতিয়া মোৰ অকণমান ফটোশ্বুট হ'ব। আৰু দুখনমান মন পচন্দৰ ফটো হ'ল, আমি উভতিলোঁ মন্দিৰৰ পৰা। ইন্দিৰা গান্ধীৰ ফোন আহি আছে, অ' চৰি, হেৰিৰ, পেহীৰ। পাণ্ডৰ চাওক না। চ' আমি মন্দিৰৰ পৰা আহিলোঁ। আহা জি এফালে, এয়া হৈছে জি, মোৰ পেহী ছোৱালী। মই হৈছোঁ বিকি। তোমাক তোমাক চিনাকি কৰা এতিয়া দৰকাৰ নাই, চবেই চিনাকি। অ' জি, লাইক কৰিব এই ভিডিঅ'টো। আমাৰ জিয়ে সদায় মানে ফিটনেছৰ কাৰণে জিমলৈ যায়, আৰু জিমত গৈ তাই ইমানে হাৰ্ড ৱৰ্কিং কৰে যে জিমৰ পৰা আহোঁতে মমো খাই আহে।
আহি মুখ হাত ধুইছিলোঁ যদিও ভালকৈ ফুটটো মোহৰা নাছিলোঁ। মই বোলো ভিডিঅ' এটা বনাওঁ কিন্তু নাই চান্স নাপালোঁ, মানে ইন্দিৰা গান্ধীয়ে মাতি আছিলে আমাক ভাত খাবলৈ, পেহীক মৰমতে মাতোঁ তেনেকৈ, ইন্দিৰা গান্ধী বুলি পেহায়ো মাতে কাৰণ তেওঁৰে ৰাজত্ব চলে মানে আমি মৰমতে তেনেকৈ মাতোঁ, মাতি আছে খাবলৈ। আৰু পিঠে পিঠে ৰান্ধিছে, এয়া পোলাও বনাইছে, এয়া হাঁহৰ মাংসৰ ভজা, এয়া জলকীয়া দিছে তাতে, আৰু এয়া জোলো বনাইছে। তাৰপিছত মই ফটো উঠাই থকা বুলি গম পাই কৰ্দৈ বাতিটো আগবঢ়াই দিছে, কৰ্দৈও আছিলে। খাই বৈ উঠি আমি একচুৱেলি বডি টেম্পাৰেচাৰ জুখিছিলোঁ সবৰে, তাৰপিছত আমি বিপিও জুখিলোঁ। ইমান হেভি মাংস খাই উঠিছোঁ আৰু ইমান গৰম আজি, কিন্তু নাই মোৰ বিপি ল', মইতো ল' প্ৰেচাৰতে মৰিম। তলত 60 মান আছিলে, ওপৰত পাহৰিলোঁ, মুঠতে ল' আছিলে। খাই বৈ টোপনি মাৰিলোঁ, তাৰপিছত আমি এয়া বেলতলাৰ পৰা মানে বশিষ্ঠৰ পৰা আমাৰ গণেশগুৰিলৈ বুলি আহিছোঁ। এনেকৈ আমি আহিয়ে থাকোঁ মাজে মাজে, তাই বহুত মাতে আৰু নগ'লে বহুত গালি পাৰে, ঘূৰা বুলি কয়, কিবা কয় কিবা কয়, বহুত কিবা কিবি গালি পাৰে। চ' আমি আহিলোঁ আৰু এয়া পালোঁ আমাৰ গণেশগুৰি, গণেশ মন্দিৰ, কৃষ্ণ কৃষ্ণ নমো নমো। এয়াই আছিলে আজিৰ দিনটো, এইখিনিয়ে আছিলে আজিৰ ভিডিঅ'টোত। চ' মই এতিয়া ভাত পানী বনাওঁ। আজি বনাম মই কাবুলী বুটৰ তৰকাৰী চলে, কিন্তু মই সেইটো নেদেখুৱাওঁ, মোতকৈ চবেই ভালকৈ বনাব জানে, মই ভালকৈ জানো না না, কেতিয়াবা দেখুৱাম বাৰু ভালকৈ সময়। অপছ, পিকি আহি গৈছে, একো নাই, ইগনোৰ। কেতিয়াবা দেখুৱাম বাৰু ভালকৈ সময় লৈ, আজি এইখিনি এইখিনিতে থাকক। চ' ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব। বাস এইখিনি, বাই বাই।